হেল্ল' বন্ধু বান্ধৱ, মই স্বৰচিত কবিতা অসমীয়াই দাঙি ধৰিছোঁ আপোনালোকৰ ওচৰত। সূক্ষ্ম ৰূপৰ পৰা যেতিয়া স্থূল ৰূপত আহিলোঁ, প্ৰথমবাৰ দেখিলোঁ এখন সুন্দৰ ধৰণী। সেইখনেই হ'ল মোৰ জন্মভূমি অসমীয়াই। অপূৰ্ব সুন্দৰ ৰূপৰ তুলনা নাই। চাৰিওফালে গছ লতা পৰ্বত পাহাৰ নিজৰৰে ভৰা, নিয়তিৰ বৰদান তুমি। অসমীয়াই তোমাৰ বুকুত আছে তিনিটা বিহু, ৰঙালী ভোগালী আৰু কঙালী। ই আমাৰ সংস্কৃতি। এই সংস্কৃতিক আমি সদায় জীয়াই ৰাখিম। ৰঙালী বিহু বহাগ মাহটো আমি ৰং ধেমালি বিহু নৃত্য দি কটাওঁ। ভোগালী বিহুত লাড়ু পিঠা খাওঁ, এজনে আনজনৰ ঘৰত গৈ সন্মান কৰে সকলোৱে। আৰু কাতি বিহুত আমি কি কৰোঁ? পথাৰত বন্তি জ্বলাওঁ আৰু তুলসী তলত বন্তি জ্বলাওঁ, লক্ষ্মী মাক আদৰি আনো। তোমাৰ বুকুতেই আছে ব্ৰহ্মপুত্ৰ নদী, হাজাৰ হাজাৰ বছৰৰ সভ্যতাক ধৰি ৰাখিছে। তোমাৰ বুকুত আছে এখন বিশাল চাহৰ বাগান। তোমাৰ বুকুৰ পৰাই প্ৰায় ৫৫ শতিকা চাহ ভাৰতলৈ ৰপ্তানি কৰা হয়। তোমাৰ বুকুতেই আছে কাজিৰঙাৰ দৰে এখন ডাঙৰ উদ্যান। তাত নানা ধৰণৰ চৰাই চিৰিকটি, জীৱ জন্তু, তাৰ উপৰিও বাঘ, হৰিণ, এটা খৰ্গ থকা গড় দেখিবলৈ পোৱা যায়। অসমীয়া ক'তো নাই, মাত্ৰ তোমাৰ বুকুতেই আছে। তোমাৰ বুকুত আছে খনিজ পদাৰ্থ, পেট্ৰলিয়াম, কেৰাচিন, কয়লা, দীপত তেলৰ খোদানাগৰ আছে। তোমাৰ বুকুৰ পৰাই প্ৰায় ৫০ শতিকা তেল ভাৰতলৈ ৰপ্তানি কৰা হয়। তোমাৰ বুকুতেই আছে মাজুলী দ্বীপ, ব্ৰহ্মপুত্ৰ নদীয়ে উৎপন্ন কৰা পৃথিৱীৰ ডাঙৰ দ্বীপ। তোমাৰ বুকুতেই আছে উমানন্দ, সৰু দ্বীপ পৃথিৱীৰ নদীয়ে উৎপন্ন কৰা। তোমাৰ বুকুতেই আছে গুৱাহাটী স্মাৰ্ট চহৰ, অসমৰ ৰাজধানী। তোমাৰ বুকুতেই আছে নীলাচল পৰ্বতত থকা কামাখ্যা মন্দিৰ। তাত দেশ বিদেশৰ পৰা মানুহে ভ্ৰমণ কৰিবলৈ আহে। তোমাৰ বুকুতেই আছে লাচিত বৰফুকন, তোমাৰ বুকুতেই জন্ম লৈছিল। অসমীয়াই আহোম ৰাজবংশত তেখেত অসমৰ এজন ডাঙৰ বীৰ আছিল। আহোম ৰজাই সজাই যোৱা কিছুমান পুৰণা স্মৃতি আজিও তোমাৰ বুকুত দেখিবলৈ পোৱা যায়। জয়সাগৰ পুখুৰী, জয়দৌল, কাৰেংঘৰ, তলাতলি ঘৰ। চীনৰ পৰা অহা এজন চীনৰ পৰিব্ৰাজক হিয়াংচাং নামৰ বুদ্ধ, তেখেতে কৈ গৈছিল যে অসমখন অপূৰ্ব সুন্দৰ, অসমৰ মানুহ সৰল, সকলো বাৰীতেই শাক পাচলি, তামোল পাণৰ গছ আছে বুলি। অসমৰ কপৌ ফুলক জাতীয় ফুল হিচাপে স্বীকৃতি দিয়া হৈছে অসমীয়াই, আৰু এটা খৰ্গ থকা গড়ক জাতীয় পশু হিচাপে স্বীকৃতি দিয়া আছে। অসমৰ বহুতো থলুৱা খাদ্য আছে, কিন্তু আলু পিটিকা ইম্পৰ্টেণ্ট বুলি ধৰা হয়। অসমীয়াই তোমাক লৈ মই গৰ্ব কৰোঁ। তোমাৰ বুকুত জন্ম হোৱাৰ বাবে মই নিজকেই ধন্য মানো। পৃথিৱীত যদি মৃত্যুৰ পিছত পুনৰ জন্ম লওঁ, অসমীয়াই তোমাৰ বুকুতেই এই মোৰ হৃদয়ৰ